নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানো হওক কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে জানুৱাৰী দুহেজাৰ চৌব্বিছ বৰ্ষৰ কেনেকুৱা যাব তাৰমানে এই জানুৱাৰী মাহটো কেনেকুৱা যাব শ আৰু মূৰ্ধন্য দ এই দুটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে কৰ্কট ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ এই ভিডিঅ'টোত আমি জানিম স্বাস্থ্যৰ ক্ষেত্ৰত উপাৰ্জনৰ ক্ষেত্ৰত অৰ্থাৎ ইনকামৰ ক্ষেত্ৰত ধন সঞ্চয় অৰ্থাৎ ছেভিংছৰ ক্ষেত্ৰত কেনেকুৱা হ'ব চৰকাৰী চাকৰি ব্যৱসায়ৰ ক্ষেত্ৰত ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ফালৰ পৰা কিমান ছাপৰ্ট লাভ কৰিব পাৰিব প্ৰেম প্ৰসংগ বা বৈবাহিক জীৱনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব শিক্ষা দীক্ষা এই সকলোবিলাক দিশ আজিৰে ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চ' অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্য ক্ষেত্ৰত মংগল গ্ৰহটো আপোনালোকৰ ৰোগৰ স্থানত আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যজনিত কিছুমান প্ৰব্লেমে দেখা দিব যেনেকুৱা ধৰি লওক ব্লাড প্ৰেছাৰ বা খুব পানীৰ পিয়াহ লগা চকুৰ অসুখ ৰক্তচাপজনিত যিবিলাক বেমাৰ হয় যিটো কৈছোঁ অলৰেডি ব্লাড প্ৰেছাৰ বুলি বা আপোনালোকৰ হাৰৰ মজদা ৰোগ বা খজুৱতি ৰিলেটেড ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব মংগল গ্ৰহটোৰ স্থিতি ইয়াতে যিহেতু আছে আৰু ৰবি গ্ৰহটো পোন্ধৰ তাৰিখলৈকে ইয়াতে আছে চ' এইখিনি সময়ছোৱাত আপোনালোকে সাৱধান হ'ব লাগিব দুটা অগ্নিদত্তৰ গ্ৰহ ইয়াতে সোমাই আছে চ' আপোনালোকৰ হজম শক্তিও এইখিনি সময়ছোৱাত দুৰ্বল হ'ব পাৰে আপোনালোকৰ শুক্ৰ গ্ৰহটো ইয়াতে ওঠৰ তাৰিখলৈকে আছে তাৰপিছত আকৌ ইয়াতে সোমাব শুক্ৰ গ্ৰহটো আপোনালোকৰ একাদশ অধিপতিও হয় চ' বৰ্তমান সময়ত সময়চয়াত আপোনালোকে প্ৰথম পইণ্টটো উপদেশটো এইটোৱে হ'ব যে আপোনালোকে পানী বেছিকৈ খাব এইখিনি সময়ছোৱাত খাদ্য খানা আপোনালোকে নিয়মিতভাৱে খাব এটা ধৰি লওক ৰেগুলাৰ ইণ্টাৰভেলৰ মূৰে মূৰে খাদ্য খাব অন্যথা আপোনালোকৰ হজম শক্তি দুৰ্বল হ'ব আপোনালোকৰ বুধ গ্ৰহটো আঠ তাৰিখে ইয়াৰ পৰা ইয়াতে সোমাব বুধ গ্ৰহটো আপোনালোকৰ কাৰণে এটা নিগেটিভ প্লেনেট বা আপোনালোকৰ কাৰণে এটা বৰ পজিটিভ বা ফলদায়ক গ্ৰহ নহয় চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ যিবিলাক ইৰিটেশ্যন বা ভাভেল ইৰিটেশ্যন আপোনালোকৰ পেটৰ কিছুমান ধৰি লওক হজম নহয় যিবিলাক খাদ্য সেই খাদ্যবিলাকৰ কাৰণে আপোনালোকে অলপ সাৱধান হ'ব লাগিব যিবিলাক খাদ্য হজম নহয় সেইবিলাক খাদ্য নাখাব আপোনালোকৰ পাকস্থলীৰ ঘৰত ইয়াতে ৰাহুৰ দৃষ্টি আছে ৰাহুৰ দৃষ্টি থকাৰ কাৰণে আপোনালোকে এইখিনি সময়ছোৱাত খাদ্য খানা অলপ বাচি খাব লাগিব ৰোগৰ স্থানত বৃহস্পতিৰ দৃষ্টি আছে আপোনালোকৰ যদি কোনোবা ডায়েবেটিছ বেমাৰী আছে কাৰণ কিয় কৈছোঁ আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি হৈছে বৃহস্পতিগ্ৰহটো কাৰোবাৰ যদি ডায়েবেটিছৰ বেমাৰ আছে কাৰোবাৰ যদি লিভাৰ সম্বন্ধীয় প্ৰব্লেম আছে আপোনালোকৰ কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ কাৰণে কৈছোঁ লিভাৰ সম্বন্ধীয় বেমাৰৰ ক্ষেত্ৰত আপোনালোকে খুব সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত আপোনালোকৰ পাকস্থলীৰ স্থানতো শনি গ্ৰহটোৰ দৃষ্টি পেটৰ স্থানত যিহেতু শনিগ্ৰহটোৰ দৃষ্টি আছে আপোনালোকৰ বিষজনিত পেটৰ বিষ পৰ্যন্ত হৈ যাব পাৰে আপোনালোকৰ গেষ্ট্ৰিকৰ প্ৰব্লেমো হ'ব পাৰে মুঠতে চাবলৈ গ'লে আপোনালোকে খাদ্য খানা সাৱধানে খাব লাগিব খাদ্য খানা যদি ঘৰৰ খানা খাই আছে বা ভাল খাদ্য যদি খাই থাকিব পাৰে তেতিয়াহ'লে বেমাৰ আজাৰৰ ক্ষেত্ৰত সিমান আৰু প্ৰব্লেম নাই এইটো মাহ সাৱধান হ'ব উপাৰ্জনৰ ক্ষেত্ৰত এতিয়া চাও হওক উপাৰ্জনৰ ঘৰৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে চতুৰ্থ ঘৰৰো অধিপতি হয় আপোনালোকে যদি ৰিয়েল এষ্টেটৰ যদি ব্যৱসায় কৰি আছে যদি মাটি বাৰীৰ ব্যৱসায় কৰি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল কিন্তু ইয়াতে প্ৰব্লেমটো এইটো হৈছে যে ওঠৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো আপোনালোকৰ ইয়াতে শত্ৰু স্থানস্থ হব এইখিনি সময়ছোৱাত আপোনালোকৰ কিছুমান ইনকামৰ ক্ষেত্ৰত অৱস্থুল বা বাধা বিঘিনিৰ সৃষ্টি হব এইখিনি সময়ছোৱাত আপোনালোকে বহুতেই প্ৰব্লেমৰ ফেচ কৰিবলগীয়া পৰিব ইয়াতে মই আপোনালোকক দেখুৱাই দিছোঁ এতিয়া ধন সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ ধন সঞ্চয়ৰ ক্ষেত্ৰত চালে যে দেখিব যে আপোনালোকৰ ইয়াতে বৃহস্পতি গ্ৰহটোৰ দৃষ্টি আছে কৰ্মস্থানৰ পৰা কৰ্মস্থানৰ পৰা বৃহস্পতিৰ দৃষ্টি এটা অতিশয় শুভ ইয়াতে মানে পৰি প্ৰতিফল দিয়াব বৃহস্পতি গ্ৰহটো আপোনালোকৰ কৰ্মস্থানৰ কাৰক গ্ৰহ হয় বৃহস্পতি অগ্নিদত্তৰ গ্ৰহ হয় অগ্নিদত্তৰ ৰাখিটো আছে এটা কাৰক ৰাশিলৈ বহি আছে চ' বৃহস্পতি ৰিলেটেড বিভাগবিলাকত আপুনি যদি চাকৰিও পাব বিচাৰি আছে পাবও বিচাৰি আছে আপোনালোকে বিভাগ বিলাক কৈ দিছো এইবিলাক বিভাগত আপোনালোকে চেষ্টা কৰক শুভ ফল নিশ্চয় পাব আপোনালোকৰ ইয়াতে বৃহস্পতিৰ ওপৰত শনিগ্ৰহটোৰ দৃষ্টি আছে অলপ কষ্ট বেছি কৰিব লাগিব কিন্তু মই এইটো সাৱধান কৰাই দিলো চলপ কষ্ট কৰিলে বৃহস্পতি ৰিলেটেড ক্ষেত্ৰবিলাকত আপোনালোকে বহুতেই ভাল ফল পাব পাৰিব বা প্ৰমোচনৰ ক্ষেত্ৰত ভাল হ'ব পদ মৰ্যদাত আপোনালোকৰ বৃদ্ধি হ'ব বৃহস্পতি ৰিলেটেড বিভাগবিলাক হৈছে শিক্ষকতা পুৰোহিত ন্যায়ালয় ৰিলেটেড কাম টকা পইচাৰ য'ত লেনদেন হয় মেনেজাৰ এচিষ্টেণ্ট সূতৰ ব্যৱসায় ফল তৰকাৰীৰ ব্যৱসায় পণ্ডিত ৰাজনীতিক মনোবিজ্ঞানী মানৱ উন্নয়ন এইবিলাক ক্ষেত্ৰত আপোনালোকে বহুতেই ভাল ফল পাব পাৰিব এইখিনি সময়ছোৱাত চাকৰি কৰি থকা সকলৰ কাৰণে কৈছোঁ যিয়ে টিচিং লাইন বা বেংকিং চেক্টৰত যদি জড়িত হৈ আছে তেওঁলোকৰ কাৰণে কৈছোঁ প্ৰম'শ্যনৰ যুগ বনাইছে আপোনালোকৰ ঘৰৰ ওচৰত অহাৰো যুগ বনাইছে এইখিনি সময়ছোৱাত আপোনালোকে বহুত ভাল ফলে পাব পাৰিব এতিয়া জানো হওক আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত ব্যৱসায়ৰ ঘৰৰ ৰুলাৰ হৈছে আপোনালোকৰ কাৰণে শনি গ্ৰহটো ব্যৱসায়ৰ ঘৰৰ অধিপতি হৈ ইয়াতে আপোনালোকৰ অষ্টম ঘৰত আছে আৰু ব্যৱসায়ৰ ঘৰত কেতু গ্ৰহটোৰ দৃষ্টি আছে আপোনালোকৰ নিজৰ এই ব্যৱসায়ৰ ক্ষেত্ৰত বিৰক্তি ভাৱে দেখা দিব পাৰে এইখিনি সময়ছোৱাত আপোনালোকৰ নিজৰ বিৰক্তি বা আপোনালোকৰ ত্যাগ কৰিব লাগিব আপোনালোকৰ কিছুমান হ'লেও আপোনালোকৰ প্ৰব্লেমত ফেচ কৰিবলগীয়া আপোনালোকৰ ব্যৱসায় ঘৰৰ অধিপতি যিহেতু আপোনালোকৰ এটা সংঘৰ্ষৰ ঘৰত আছে কষ্ট অধিক কৰিব লাগিব পোন্ধৰ তাৰিখৰ পিছত ধনস্থানৰ অধিপতি ৰবি ইয়াতে আহি যেতিয়া বহিব তেতিয়া আপোনালোকে চৰকাৰী চেক্টৰৰ সৈতে যদি কিবা ব্যৱসায় কৰি আছে তাতে আপোনালোকে ভাল ফল পাব পাৰিব ধনৰ স্থানত শনি গ্ৰহটোৰো দৃষ্টি আছে শনিগ্ৰহটোৰ দৃষ্টি ধনৰ স্থানত থকাৰ কাৰণে আপোনালোকে ধন ছেভিংছৰ ক্ষেত্ৰত পাব এইখিনি সময়ছোৱাত মুঠতে চাবলৈ গ'লে ব্যৱসায়ৰ ক্ষেত্ৰত অলপ মিক্সড ৰিজাল্ট পাব ব্যৱসায়ৰ ঘৰত কেতুৰ দৃষ্টি থকাৰ কাৰণে আপোনালোকৰ ধৰি লওক বিৰক্তিভাৱে দেখা দিব চাপ'জ কিবা এটা প্ৰফিট কৰিম বুলি ভাবিছিলে প্ৰফিট কৰিব যদি পৰা নাই আপোনালোকৰ বিৰক্তিভাৱ আহিব এইখিনি সময়ছোৱাত আপোনালোকে সাৱধান হ'ব লাগিব ৰবিৰ স্থিতি যিহেতু আপোনালোকৰ ষষ্ঠ ঘৰত আছে ৰবিৰ স্থিতিৰ ফালৰ পৰা আপোনালোকে নিশ্চয় মানে ভাল ফল আশা কৰিব নোৱাৰে পোন্ধৰ তাৰিখৰ পিছত আপোনালোকে পজিটিভ ৰিজাল্ট পাব কিন্তু ৰবি যদিও ইয়াতে যাব কিন্তু ৰবি এইটো সপ্তম ঘৰৰ জানো হওঁক আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব আপোনালোকৰ ৰাসুগ্ৰহটোৰ স্থিতিৰ কাৰণে আপোনালোক পিতা বা গুৰুজনৰ সৈতে মনোমালিন্যৰ সৃষ্টি হব পাৰে আপোনালোকৰ যিটো এক্সপেক্টেশ্যন আছে এক্সপেক্টেড ৰিজাল্ট পোৱাৰ ক্ষেত্ৰত আপোনালোকে ব্যৰ্থ হব পাৰে এইখিনি সময়ছোৱাত আপোনালোকৰ ৰাহুৰ স্থিতিৰ কাৰণে মনত কিছুমান ভয় ভাবৰ কাৰণেও কিছুমান ক্ষেত্ৰত নিজে আপোনাক নিজকে ৰেষ্ট্ৰিক্ট কৰি ৰখা যাব পাৰে তাৰ কাৰণে আপোনালোকে ফল পোৱাৰ ক্ষেত্ৰতো আপোনালোকৰ মিছ হ'ব পাৰে ৰাহুৰ স্থিতি যিহেতু আপোনালোকৰ ভাগ্যস্থানত আছে ৰাহুৰ ফালৰ পৰা আপোনালোকে ভাল ফল পাব লাগিলে আপোনালোকে আল্টিমেটলি একদম শেষ ভাৱলৈ ভাগলৈকে কিবা এটা কাম কৰিলে শেষ ভাগলৈকে মনোযোগ ৰাখিব লাগিব আপোনালোকে এৰি দিলে নহ'ব এৰি দিলে আকৌ লাষ্ট ম'মেণ্টত ইউটাৰ্ণ মাৰি দিব চ' আপোনালোকে বস্তু এটা যদি পাব বিচাৰি আছে কৰিব বিচাৰি আছে তেতিয়াহ'লে লাষ্ট ম'মেণ্টলৈকে চেষ্টাও কৰিব লাগিব ইয়াতে এটা কথা জানিব যে ভাগ্যস্থানৰ পৰা দ্বাদশ ঘৰত শনিগ্ৰহটোৰ যিহেতু স্থিতি আছে সময়ছ এটা এইটো নহয় আপোনালোকে সাৱধান হ'ব লাগিব পিতাৰ সৈতে গুৰুজনৰ সৈতে এইখিনি সময়ছোৱাত মনোমালিন্য হ'ব পাৰে ধৰ্মিক কৰ্মীৰ ক্ষেত্ৰতো বৰ এটা ভাল নহয় তথাপি ভাগ্যস্থানৰ অধিপতি যিহেতু আপোনালোকৰ কৰ্মস্থানত আছে কৰ্মস্থানত পদমৰ্যাদা বৃদ্ধিৰ কাৰণে ভাল কৰ্মস্থানৰ প্ৰমোচনৰ কাৰণে ভাল এইখিনি সময়ছোৱাত বাকী বেলেগ ক্ষেত্ৰত আপোনালোকে ভাগ্যৰ ফালৰ পৰা বেছি চাপৰ্ট লাভ কৰিব নোৱাৰিব আপোনালোকে অলপ কষ্টত বেছি মানে চেষ্টাটো প্ৰচেষ্টাটো আপোনালোকৰ বঢ়াব লাগিব প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত চালে প্ৰেমৰ স্থানত শুক্ৰ গ্ৰহটো আছে ওঠৰ তাৰিখলৈকে তেতিয়া বহুত ভাল স্থিতি বুধ গ্ৰহটো আছে আঠ তাৰিখলৈকে দুটা শুভ গ্ৰহৰ যদি এটা বহুতেই ভাল ইয়াতে কেৱল ৰাহু গ্ৰহটোৰ দৃষ্টিৰ কাৰণে আপোনালোকৰ সন্দেহভাৱৰ কাৰণে প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত অলপ প্ৰব্লেমৰ ক্ৰিয়েট হ'ব পাৰে নিজৰ সন্দেহভাৱ বা ভয় ভাৱটো আঁতৰাব লাগিব তেতিয়া প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বেয়া নহয় বিবাহৰ ক্ষেত্ৰত চালে বৈবাহিক জীৱনৰ যিটো আপোনালোকৰ স্থানৰ অধিপতি শনিগ্ৰহটো যিহেতু এটা কষ্টৰ ঘৰত আছে আপোনালোকৰ নিজৰ ফেমিলিক লৈয়ে টেনচন হৈ থাকিব আপোনালোকৰ ফেমিলিজনিত প্ৰব্লেমৰ কাৰণেও আপোনালোকে এইখিনি সময়ছোৱাত বহুত প্ৰব্লেমৰ মানে সন্মুখীন হ'বলগীয়া পৰিব পাৰে আপোনালোকে নিজৰ ফেমিলিক লৈ আপোনালোকে ধৰি লওক কিবা নহয় কিবা কাৰণতে হওক মানসিক অশান্তি বা আপোনালোকৰ টেনশ্যনৰ ক্ৰিয়েট হ'ব পাৰে এইখিনি সময়ছোৱাত আপোনালোকে সাৱধানে অলপ আগবাঢ়িব বৈবাহিক জীৱনৰ ক্ষেত্ৰত বৰ এটা ভাল নহয় তথাপিও আপোনালোকে ভালকৈ চলি যাব পোন্ধৰ তাৰিখৰ পিছত ৰবি যেতিয়া আহিব ৰবি যিহেতু এইটো ঘৰৰ কাৰক নহয় আপোনালোকৰ প্ৰতি পত্নীৰ সৈতে ইকো ক্লাছ কৰিব পাৰে চ' আপোনালোকৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত নিজে অলপ সাৱধান হৈ চলিব তাৰপিছত সাধাৰণ শিক্ষাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত চলে সাধাৰণ শিক্ষাৰ ঘৰত আপোনালোকে দেখিবলৈ পাৰিছে যে শুক্ৰ গ্ৰহটো অধিপতি হয় ওঠৰ তাৰিখলৈকে বুদ্ধিস্থানত আছে এইটো এটা বহুত ভাল স্থিতি সাধাৰণ শিক্ষাৰ ঘৰত বৃহস্পতিৰ দৃষ্টি আছে এইটোও এটা অতিশয় ভাল স্থিতি চ' বৰ্তমান সময়ছোৱাত মুঠতে চাবলৈ গ'লে যিসকলে ক্লাছ টুৱেলভৰ ভিতৰত পঢ়ি আছে ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে এইখিনি সময়ছোৱাত আপোনালোকে বহুতেই পজিটিভ ৰিজাল্ট বা ভাল ৰিজাল্ট পাব পাৰিব ইয়াতে শুক্ৰ গ্ৰহটো যিহেতু বুদ্ধিস্থানস্থ হৈ আছে আপোনালোকে পাৰ্ফেকশ্যন বা বস্তু এটা পঢ়িলে বা বস্তু এটা লিখিলে তাতে বহুত শুদ্ধভাৱে আপোনালোকে লিখিবলৈ নিশ্চয় পাৰিব এইখিনি সময়ছোৱা ভাল দেখা গৈছে কিন্তু ওঠৰ তাৰিখৰ পিছত উচ্চ শিক্ষাৰ ক্ষেত্ৰত বৰ এটা ভাল নহয় শুক্ৰ গ্ৰহটো যেতিয়া ইয়াৰ পৰা আঁতৰি যাব উচ্চ শিক্ষাৰ ঘৰত ৰাহুৰ স্থিতিৰ কাৰণে আপোনালোকে পঢ়া শুনাৰ ক্ষেত্ৰত অলপ ডিষ্টাৰ্বেঞ্চ পাব পাৰে কোনোবা নহয় কোনোবা মানুহে আপোনালোকক ডিষ্টাৰ্ব দি পেলাই আপোনালোকক পঢ়া শুনাৰ ক্ষেত্ৰত টাইম ৱেষ্ট কৰিব পাৰে আপোনালোকে সাৱধান হ'ব কিছুমান টাইম মেইনটেইন কৰিব লাগিব টাইম টেবুল বনাই যদি পঢ়িব পাৰে উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ভাল ফল পাব পাৰিব আজিৰ এই ভিডিঅ'টোত আমি কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ বাবে দুই হাজাৰ চৌব্বিছৰ জানুৱাৰী মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ